ভাল লাগে তোমাক, কিন্তু তোমাৰ প্ৰেমত নপৰোঁ। চাৱনীৰ একপক্ষীয় ভাল লগাখিনিয়ে অনুভৱৰ ডায়েৰী লিখে মোৰ বুকুত। কাৰণ ভাল লাগে তোমাক, ভাল পাব শিকিছোঁ। কথাৰ প্ৰতিটো শব্দই যেন সুহুৰি বজাই মিঠা আলোড়নৰ সৃষ্টি কৰে মোৰ বুকুত বাৰে বাৰে। মনটো কেতিয়াবা অভিমানী হৈ পৰে নিজৰ মাজত, তোমাৰ লগত কথা হ'ব নাপালে। তোমাৰ প্ৰফাইলৰ ফটোকপি চাই থৰ লাগিছে ৰ। মোৰ চকুহালে চাগে প্ৰেমত পৰিছে তোমাৰ, জানা। কিন্তু কি হ'ব, বাস্তৱবোৰ যেন বৰ নিষ্ঠুৰ। তোমাৰ সন্মুখত উজাৰি দিবলৈ সাহসেই নাই মোৰ ভালপোৱাখিনি। ভাবিলে নিজৰ অকাতৰ কথা মনলৈ আহে। কেতিয়াবা ভাবোঁ দিনবোৰ চিনেমাৰ দৰে হোৱা হ'লে তুমি ক'বা এটা, মই ক'ম এটা, আৰু আমাৰ জীৱন সেইবাবে দূৰৰ পৰা একদম ক্লান্ত মনে মৌন হৈ ভাবোঁ ভাল লাগে তোমাক, কিন্তু তোমাৰ প্ৰেমত নপৰোঁ। বৰ কষ্ট পাম পিছত তোমাক নাপালে।